ব্রেকিং নিউজ আগন্তুক দুসপ্তাহলৈ গুৱাহাটীত লকডাউন শিথিল কৰা হৈছে কাইলৈ সন্ধিয়া 7 বজাৰ পৰা আনলক 2 আগষ্টলৈকে গুৱাহাটীত এই আনলক প্ৰক্ৰিয়া সোমবাৰৰ পৰা খুলিব সকলো ধৰণৰ দোকান পোহাৰ পথৰ দুই কাষৰ দোকান একেলগে খুলিব নোৱাৰিব বুলি কোৱা হৈছে এদিন এদিনকৈহে খুলিব পাৰিব পথৰ কাষৰ দোকান পাৰ্লাৰ চেলুনত কৰিব পাৰিব কাম চলাব পাৰিব অটো ৰিক্সা কেব ব্যক্তিগত বাহন চলাচলত অৱশ্যে নিষেধাজ্ঞা আৰোপ কৰা হৈছে ব্যক্তিগত বাহন গুৱাহাটীৰ বাহিৰত যোৱাৰ নিষেধ কৰা হৈছে গুৱাহাটীত বন্ধ থাকিব চিটি বাছ সেৱা বুধবাৰৰ পৰা আন্তঃজিলা যাতায়াত বন্ধ থাকিব সোমবাৰ মঙলবাৰে আন্তঃজিলা যাতায়াত খোলা দিয়া হৈছে সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈকে সান্ধ্য আইন বলবৎ থাকিব লগতে সকলো কাৰ্যালয়ত 30% কৰ্মচাৰী অনুমতি প্ৰদান কৰা হৈছে কাম কৰিবলৈ হোম ডেলিভাৰী কৰিব পাৰিব হোটেল ৰেষ্টুৰাই প্ৰতিদিনেই উপলব্ধ হ'ব গাখীৰ শিশু খাদ্য চলি থাকিব সকলো নিৰ্মাণ কাৰ্য অৱশ্যে বন্ধ থাকিব চিনেমা হল জিম শ্বপিং মল বিদ্যালয় খোলা সন্দৰ্ভত লোৱা নাই কোনো সিদ্ধান্ত সোমবাৰৰ পৰা শুক্ৰবাৰলৈ খোলা থাকিব সুৰাৰ বিপণী সোমবাৰৰ পৰা শুক্ৰবাৰলৈ ই কমাৰ্চ সেৱাত অনুমতি প্ৰদান কৰা হৈছে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে মাস্ক পৰিধান নকৰিলে 1000 টকাৰ জৰিমনাৰ ব্যৱস্থা কৰা হৈছে ফেচ মাস্ক পিন্ধাটো কম্পালচৰি সকলো মানুহৰে সকলো সময়ত আৰু এনি পাব্লিক প্লেচত ফেচ মাস্ক পিন্ধি থাকিব লাগিব আৰু যদি কোনোবাই নিপিন্ধে ইমিডিয়েটলি 1000 টকা ফাইন কৰা হ'ব 19 জুন 7টা বজাৰ পৰা কালি যেতিয়ালৈকে যোৱা লকডাউনটো বাহাল আছিলে সেইটোৰ পৰা 2 আগষ্ট 7 বজালৈকে তাৰমানে নেক্সট 2 উইকছৰ কাৰণে আমি কিছুমান ৰিলেক্সেশ্যন কৰি দিছোঁ আৰু কিছুমান আমাৰ প্ৰহিবিটেড আইটেমো থাকিব সোমবাৰৰ পৰা সকলো ধৰণৰ দোকান খোলা থাকিব যাতে খুব বেছি এটা লোড নহ'বৰ কাৰণে এটা ৰাস্তাৰ এটা ছাইডে সোমবাৰে যদি খোলা থাকে নেক্সট দিনাখন তাৰ উল্টা ছাইডে তাৰ দোকানবিলাক খোলা থাকিব সকলো এচেনচিয়েল আইটেমৰ হোলচেলাৰ্ছ সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে খোলা থাকিব সকলো নন এচেনচিয়েল আইটেমৰ হোলচেলাৰ সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে খোলা থাকিব শাক পাচলি মাছ মাংসৰ যিবিলাক হোলচেলাৰ আছে সেইবিলাক সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে খোলা থাকিব হোম ডেলিভাৰী অফ ভেজিটেবলছ মিট ফিচ সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে চলি থাকিব সকলো ইণ্ডাষ্ট্ৰিয়েল আৰু কনষ্ট্ৰাকশ্যন এক্টিভিটিজ এলাউ কৰা হৈছে খালি আমাৰ এটাই কণ্ডিশ্যন আছে যে ৱৰ্ক ফৰ্চটো লেবাৰ সেই এৰিয়াটোৰ ভিতৰত তেওঁলোক থাকিব লাগিব বাহিৰলৈ অহা যোৱা কৰিব নোৱাৰিব মিল্ক প্ৰডাক্টছ বেবী ফুড সপ্তাহৰ প্ৰতিদিনে বিক্ৰী কৰিব পাৰিব ৰেষ্টুৰেণ্টৰ ক্ষেত্ৰত হোম ডেলিভাৰী অফ কুক ফুড আৰু বাকী যিবিলাক অৰ্গেনাইজেশ্যন আছে চুইগি ডমিনো বা যিবিলাকে ডিষ্ট্ৰিবিউট কৰে খোৱা তেওঁলোকক এলাউ কৰা হৈছে সম্পূৰ্ণৰূপে হোম ডেলিভাৰী কৰিব পাৰিব তেওঁলোকে ফাৰ্মাচিউটিকেলছ মেডিকেল ইকুইপমেণ্ট মেডিকেল হোলচেলাৰ্ছ ফাৰ্মাচী এইবিলাক ৰাস্তাৰ দুই কাষে খোলা থাকিব সেইটোত কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন এটা ছাইডৰ বুলি নাথাকে এনিমেল ফুড ভেটেনেৰী মেডিচিনছ আৰু আদাৰ লাইফ ষ্টক ৰিলেটেড যিবোৰ মেডিচিন থাকিব সেইবিলাক সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে খোলা থাকিব পাৰ্লাৰ চেলুন হেয়াৰ কাটিঙৰ বাবেহে খোলা থাকিব অটো ৰিক্সা আৰু কেব এগ্ৰিগেটৰ যিবিলাক উবাৰ অ'লা আছে সেইটো আমি এলাউ কৰিছোঁ তেওঁলোকে প্ৰত্যেক পেছেঞ্জাৰৰ পিছত তেওঁলোকে চেনিটাইজ কৰিব লাগিব আৰু ইন প্ৰেজেঞ্চ অফ পেছেঞ্জাৰ প্ৰত্যেকখন বাহন তেওঁলোকে চেনিটাইজ কৰিব লাগিব সকলো চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্ট অফিচেছ বেংক ইঞ্চুৰেঞ্চ কোম্পানীজ এন বি এফ চি আৰু সকলো প্ৰাইভেট অফিচ 30% ফ'ৰ্চেৰে কাম কৰিবলৈ আমি এপ্ৰুভ কৰিছোঁ সোমবাৰৰ পৰা প্ৰাইভেট ভেহিকলছ ইনক্লুডিং টু হুইলাৰ্ছ আমি সম্পূৰ্ণৰূপে বাৰ কৰিছোঁ একচেপ্ট মেডিকেল ইমাৰ্জেঞ্চি বা অফিচিয়েল ডিউটিৰ বাহিৰে তেওঁলোকে প্ৰাইভেট ভেহিকলত নেক্সট 2 উইকছত বাহিৰলৈ বিনা কামত অহা যোৱা কৰাটো আমি নিষিদ্ধ কৰিছোঁ নাইট কাৰ্ফিউ 6 PM to 6 AM বহাল থাকিব আৰু ছেটাৰডে এণ্ড ছানডে সম্পূৰ্ণৰূপে আগৰ নিচিনাকৈ কামৰূপ মেট্ৰ' এৰিয়াত সম্পূৰ্ণৰূপে বন্ধ থাকিব চুইমিং পুল মল য়োগা চেণ্টাৰ চিনেমা হল ষ্ট্ৰীট ছাইড ভেণ্ডিং গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যনৰ যিবিলাক মাৰ্কেটছ আছে যেনেদৰে বেলতলা মাৰ্কেট বা কছাৰী বজাৰ মাৰ্কেট চিটি বাছ পাণ গুটকা চিগাৰেট আদিৰ দোকান পিলিয়ন ৰাইডিং একচেপ্ট ফিমেল এণ্ড চিলড্ৰেন নট এলাউড
বান সাহায্য বিতরণের নামত বিজেপি নেতার ঘৃণনীয় কাণ্ড। গান বাজনা বজায় বেনার পোস্টার আড়ি বানপীড়িতর মাজত জুরিয়ার বিজেপি নেতা। করোনা সংক্রমণ প্রতিরোধী নির্দেশনা দলিয়াই থ বন্য উল্লাসে সমদল উলিয়ালে 2021 টিকট প্রত্যাশী হবিবুর রহমানে। দুর্যোগ হে হল আহি পড়িল নির্বাচনী ধামখুমিয়া। গান বাজনা বজায় নেতাই উলিয়ালে নির্বাচনী সমদ। চেলা চামুণ্ডাই দিলে নেতার জয়ধ্বনি। এনেকুৱা উৎসব মুখৰ পৰিৱেশ দেখিলে তেনেকুৱাই লাগিব। পিছে আচল কাহিনী শুনক। বান সাহায্য বিতৰণৰ নামত এয়া তথাকথিত নেতাৰ বান্দৰামী। বান সাহায্যৰ নামত নেতাৰ ৰং তামাচা। যি সময়ত বানত শ পৰিয়াল গৃহহাৰা হৈছে, শ লোকৰ খাবলৈ এমুঠি নাই, পিন্ধিবলৈ বস্ত্ৰ নাই, মহিলা শিশুৱে প্ৰতি মুহূৰ্তত সন্মুখীন হৈছে ভয়াৱহ বিপদৰ, সেই সময়ত সাহায্য বিতৰণৰ নামত বানাক্ৰান্ত নেতাৰ চৰম উপহাৰ। গান বাজনা বজাই চেলা চামুণ্ডা লগত লৈ বেনাৰ পোষ্টাৰ আঁৰি এইদৰে এতিয়া বন্যাৰ্তৰ মাজত সোমাই ভূতৰ অংকত নামিছে একাংশ চৰ্থলৈ নেতা। যি সময়ত কৰোনা সংক্ৰমণৰ পৰা বাঁচিবলৈ সামাজিক দূৰত্ব ৰক্ষা কৰাটোৱেই মূল সুৰক্ষা নীতি হিচাপে বিবেচিত হৈছে, সেই সময়ত বন্য উল্লাসেৰে কিহৰ এই সমদল? পিছে বানাক্ৰান্তৰ হৃদয় জিনিবলৈ যোৱা কোন এই মহাপুৰুষ? এইজন ৰূপহীয়াতৰ বিজেপিৰ নেতা, নাম হবিবুৰ ৰহমান। 2021ৰ নিৰ্বাচনত বিজেপিৰ টিকটেৰে বিধায়ক হোৱাৰ মন এই হবিবুৰ ৰহমানৰ, আৰু তাৰেই কুচকাবাজ চলালে এইজন বিজেপি নেতাই। জুৰিয়াৰ চুটিৰ পাৰত পাতিলে বান উৎসৱ। বানাক্ৰান্তক উপহাৰ কৰি চেলা চামুণ্ডাৰ জয়ধ্বনি আৰু গান বাজনা বজাই কৰা সমদলেৰে উৰুলি ভুঙা হ'ল বিজেপি নেতা হবিবুৰ। ৰূপহীয়াতৰ পৰা মোজাম্মিল হক, নিজে কিন অসম নৰ্থ ইষ্ট। ৰাজ্যৰ কৰোনা সংক্ৰমণৰ এতিয়া নতুন হটস্পট যোৰহাট। গুৱাহাটীৰে সমান যোৰহাটৰ কৰোনা সংক্ৰমণৰ হাৰ। যোৰহাট মেডিকেল কলেজ হস্পিটেল পৰিদৰ্শন কৰি এই মন্তব্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলত স্বাস্থ্যমন্ত্ৰী কোচ ল'লে চিকিৎসালয়ৰ সকলো ব্যৱস্থাৱলী। চিকিৎসালয়খনত উপস্থিত হৈ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে, ৰাজ্যত আগষ্ট মাহলৈকে কৰোনাত আক্ৰান্তৰ সংখ্যা 65,000লৈ বৃদ্ধি পাব। কালি কেন্দ্ৰীয় চৰকাৰে আমাক এখন পত্ৰ দিছে যে আগষ্ট মাহৰ ভিতৰত অসমত কোভিড ৰোগীৰ সংখ্যা 65,000লৈকে বৃদ্ধি হ'ব। আজিৰ দিনত আমাৰ 21-22,000 ৰোগী আছিলে, যদি 65,000 হয় তাৰমানে গোটেই যিখিনি তৎপৰতা সেইখিনি তিনিগুণ ওপৰত যাব লাগিব যদি তেওঁলোকৰ তথ্যটো শুদ্ধ হয়। আৰু যদি শুদ্ধ নহয়, আমি দুগুণৰ কাৰণে সাজু আছিলোঁ কিন্তু দিল্লীয়ে কৈছে যে তিনিগুণ হ'ব। গতিকে পৰিৱেশৰ লগত মোকাবিলা মাৰিবৰ কাৰণে যিখিনি ব্যৱস্থা কৰিব লাগে আমি কৰিম, আৰু সকলোৱে যিহেতু কাম কাজ খুব ভাল কৰি আছে গতিকে আমি সফল হ'ম বুলি মই ভাবোঁ।
ইফালে যোরহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলক বিশেষ কোভিড চিকিৎসালয় রূপে গঢ় দিয়ার ক্ষেত্র সকল ভূমিকায় গ্রহণ করা হয়েছে বলে উল্লেখ করে স্বাস্থ্যমন্ত্রীগিয়ে কোভিড ওয়ার্ডর ভিতর গই পজিটিভ যখন রোগীর ট্রিটমেন্ট হয়ে আছে লগতো কথা বতরা পাতিল আই সি ইউর ভিতর যারিগী ব্যক্তি চিকিৎসাধীন হয়ে আছে লগতো মানে কথা বতরা পাতিল এগারী আইতাক বাদ দি বাকি সকলখিনি সুস্থ হয়ে আছে আর যিখিনি আমি ক্রিটিক্যালি ইল পেসেন্টর কারণে ইঞ্জেকশন আদি আমি আনিছিল সেই গোটেইবোর ইয়াত ব্যবহার হয়ে আছে। স্বাস্থ্যমন্ত্রীগীর মতে গুয়াহাটীত যে ধরনে করোনা সংক্রমণ বৃদ্ধি পাইছে ঠিক একই ধরনে যোরহাটতো করোনা সংক্রমণ বৃদ্ধি হয়েছে। যোরহাটর সংক্রমণের হারটো গুয়াহাটির লগত সমান তানে 10 লাখত গুয়াহাটীত আমি 500 পাই আছো আর ইয়াতে 1 লাখ বা 1.5 লাখ পপুলেশনের দিনত আমি 60-70টা পাই আছো গতি কম বেশি পরিমাণে যোরহাট আর গুয়াহাটির সংক্রমণটো একে ধরনের আগবাড়িছে। ইফালে মন্ত্রী হিমন্ত বিশ্ব শর্মায় হোম কোয়ারেন্টাইন সন্দর্ভতো এক বিশেষ মন্তব্য প্রদান করে যোরহাটত কারোবার ঘরত যদি বৃদ্ধ দেউতাক মাক না থাকে আর আসুতিয়া ল্যাট্রিন বাথরুম থাকে আর অক্সিজেন কমিলে ঘরের গাড়িখন দি হসপিটালত আহি যাব পৰা সুবিধা থাকে তেওঁলোক হোম কোয়ারেন্টাইন হলেও আমার কোনো আপত্তি করবলগীয়া একো নাই কিন্তু রাতি বিয়লি আমাক এম্বুলেন্সত ফোন করব আমি তো এই পেশেন্ট লৈ ব্যস্ত থাকিম এম্বুলেন্স পঠাব নোৱাৰিম তেতিয়া আকৌ টিভি মিডিয়াত যাব গতি সেইটো দায়িত্ব নিজে লব লাগিব দেউতাক মাক লগত থাকিলে আমি এলাউ করা নাই হোম কোয়ারেন্টাইন কারণ বৃদ্ধ ব্যক্তিসকলৰ গালৈকে যদি এইটো সংক্রমিত হয় বচাব খুব কষ্ট। যোরহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বানত আর কি সাঁতুরব বানত ককবকায় ভাগরি পড়া দুদিন ধরে আশ্রয় লৈছে পথর দাঁতিত দেহত নাই পথ অতিক্রম করার শক্তি কিন্তু কোনেও বারে বারে চেষ্টা করে উঠাব পৰা নাই রাজপথত ভাগরা হয়ে পড়ছে সি পথর দাঁতিতে দুদিন ধরে আশ্রয় লৈ আছে বতাব পৰা নাই রাজপথ পার হওয়ার শক্তি বারে বারে চেষ্টা করেছে কিন্তু উঠিব পৰা নাই রাজপথলৈ পার হব পৰা নাই রাষ্ট্রীয় ঘাইপথটো কুকুরবারে কোনোমতে উঠিছিল রাজপথলৈ তারপর যেন শক্তিয়ে নুকুলালে পথর দাঁতিতে দুঘণ্টা ধরে পড়ি রোল দুঘণ্টা ধরে বন্ধ হল রাষ্ট্রীয় ঘাইপথে যান বাহনের চলাচল কিন্তু গড়ডোয়ে পথটো পার হওয়ার শক্তি গোটাব নোৱাৰিলে আকৌ নামি পড়িল পথর কাষর খাবলৈ কাজিরঙার বান্দরডুবি বন শিবিরের ঘটনা এয়া যথেষ্ট ভাগরুয়া এই প্রাপ্তবয়স্ক গড়টো যার পরিপ্রেক্ষিত কিছু কিন্তু এটা সুস্থ হয়ে উঠছে বন বিভাগের চিকিৎসকও ইয়াত আছে উপস্থিত যদিহে কিনা কিন্তু এটা ভাল খবর যে বন গড়টোর দেহত কোনো ধরনের আঘাতের চিহ্ন প্রত্যক্ষ করা হওয়া নাই। এটা সপ্তাহের ভিতরতে দুবারকৈ বানে সংহার চলোৱা কাজিরঙা রাষ্ট্রীয় উদ্যানের বন্যপ্রাণীর দুর্দশা এয়া কাজিরঙার বানর বাবেই কার্বি পাহাড়ত আশ্রয় লৈছিল এই প্রাপ্তবয়স্ক গড়ডোয়ে পানি কমাত পুনৰ ঘূৰি আহিছিল কার্বি পাহাড়ৰ পৰা কিন্তু তেতিয়ালৈ সিটোৰ বল ভাগৰুৱা কুকুৰবাৰে পুৱাৰে পৰা ৰাষ্ট্ৰীয় ঘাইপথটোৰ দাঁতিতে আছে গড়টো ৰাষ্ট্ৰীয় ঘাইপথটো পাৰ হলেই কাজিৰঙা কিন্তু সিমানকণ যাত্ৰাৰো শক্তি নাই যেন তাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বিপদজনকভাৱে থকা গড়টোৰ সুৰক্ষাৰ বাবে কুকুৰবাৰৰ পুৱাৰে পৰা পহৰা দি আছে বনকৰ্মী আৰক্ষীৰ দলে ওৰে নিশা পহৰা দিছে যোগান ধরেছে খাদ্যর কুকুরবারে এডালো ঘাঁ নুচুলে গড়টোয়ে কিন্তু শনিবারে পুয়ারে পড়া খাদ্য গ্রহণ করেছে সি কুকুরবারের দরে শনিবারেও কেবা ঘণ্টার যান বাহনের যাতায়াত বন্ধ করে আরক্ষী বনরক্ষীয় সুবিধা দিছিল গড়টুক রাষ্ট্রীয় ঘাইপথ পার হওয়াল কিন্তু পর্যাপ্ত শক্তি সঞ্চয় করব পৰা নাই এতিয়াও পার হব পৰা নাই রাষ্ট্রীয় ঘাইপথ আজি প্রায় দুঘণ্টামান রাতিপাত ট্রেফিক অলমোস্ট হল্ট হয়ে গেল ইয়াতে গড়টো মানে রাস্তাতে শুই গেছিলে তারপর এটা গড়টো মানে নিজে নামি পেলায় তলত আহিলে ওয়ালিং করেছে বিশেষকে অল্প দুর্বল হয়ে আছে আঘাত তেনেকে শারীরিক আঘাত হওয়া নাই নেক্সট প্লান যদি ইয়ার না যায় বা যাওয়ার হেরি না থাকে তাহলে আমি ইয়ার স্থানান্তর করার কারণে বেলেগ ব্যবস্থা চিন্তা করে আছো। কাঞ্চনজুরি বন শিবিরের সমীপতো রাষ্ট্রীয় ঘাইপথের কাষতে দেখা গল কার্বি পাহাড়ের পৰা ঘুরি অহা এটা গড় কাজিরঙার 85% অঞ্চল এতিয়াও পানির তলত বন্যপ্রাণীর
বিচৰণৰ বাবে নাই উপযুক্ত ঠাই, যাৰ বাবে বানৰ সময়ত উদ্যানখনৰ পৰা ওলাই অহা বন্যপ্ৰাণীসমূহে কাৰ্বি পাহাৰত আশ্ৰয় লৈ থকাৰ উপৰিও ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বা জনাঞ্চলত আশ্ৰয় লৈছে। ক'ৰবাত যদি সৰীসৃপে গছৰ ওপৰত আশ্ৰয় লৈছে, আন ক'ৰবাত বন্যজন্তু উদ্যানৰ পৰা ওলাই আহি আতংকৰ সৃষ্টি কৰিছে জনাঞ্চলত। তাৰ মাজতে মৃত্যু হৈছে কেইবাটাও বন্যজন্তুৰ। এই ভয়াৱহ বানত 96টা বন্যপ্ৰাণী ইতিমধ্যে মৃত্যু হৈছে আৰু ইয়াৰে 14টা বন্যপ্ৰাণী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰ্ঘটনাত সংঘটিত হৈ মৃত্যু হৈছে আৰু অন্যান্য কাৰণত 16টা বন্যপ্ৰাণী মৃত্যু হৈছে বুলি আমি জানিব পাৰিছোঁ আৰু চিকিৎসাধীন অৱস্থাত প্ৰায় 15টা বন্যপ্ৰাণী ইতিমধ্যে মৃত্যু হৈছে। বানত টিক পিটিক হেৰুৱাই দুই এটা গড়ে জনাঞ্চলত সৃষ্টি কৰিছে আতংক। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ সহযোগত কেমেৰা পাৰ্চন হেমন্তৰ সৈতে নীলোৎপল বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট। বিশ্ববাসীক জুৰুলা কৰি পেলালে মহামাৰী কৰোণা ভাইৰাছে। মাৰাত্মক কৰোণাই বিশ্বজুৰি প্ৰাণ ল'লে প্ৰায় 6 লাখ লোকৰ। ইপিনে বিগত 100 ঘণ্টাত অভিলেখ গঢ়ি বিশ্বজুৰি কৰোণাত আক্ৰান্ত হৈছে 10 লাখৰো অধিক লোক। কোভিড-19 বিশ্বক কঁপাই যোৱা বিশ্ব মহামাৰী কোভিড-19। যোৱা 7 মাহে বিশ্বজুৰি কোভিড-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 6 লাখৰ নিচেই কাষ চাপিছে। 7 মাহৰ পিছতো কোভিড সংক্ৰমণৰ হাৰ কিন্তু হ্ৰাস পোৱা নাই, বৰঞ্চ বৃদ্ধিহে পাইছে। বিগত 100 ঘণ্টাত অভিলেখ গঢ়ি বিশ্বজুৰি নতুনকৈ কোভিড আক্ৰান্ত হৈছে 10 লাখৰো অধিক লোক। বৰ্তমান বিশ্বজুৰি কোভিড সংক্ৰমিত হোৱা মুঠ লোকৰ সংখ্যা 1,41,00,000ৰো অধিক। কোভিড সংক্ৰমণৰ সংখ্যাৰে ভাৰত বৰ্তমান বিশ্বৰ তৃতীয় স্থানত, কিন্তু সংক্ৰমণ বৃদ্ধিৰ হাৰেৰে দ্বিতীয় স্থানত থকা ব্ৰাজিলক অতিক্ৰম কৰিছে ভাৰতে। এই ধাৰা অব্যাহত থাকিলে আমেৰিকাৰ পিছতে স্থান হ'ব ভাৰতৰ। আনহাতে ভাৰতত প্ৰতিদিনে বৃদ্ধি পাইছে কোভিড সংক্ৰমিত লোকৰ সংখ্যা। শুকুৰবাৰে 24 ঘণ্টাৰ ভিতৰত দেশত বৃদ্ধি পাইছে অভিলেখ সংখ্যক 34,884 কোভিড সংক্ৰমিত। 24 ঘণ্টাত 671গৰাকী মৃত্যুৰে মুঠ নিহতৰ সংখ্যা হ'লগৈ 26,291। আনহাতে দেশৰ কোভিড সংক্ৰমণৰ নতুন অভিকেন্দ্ৰ হৈ পৰিছে বেংগালুৰু, হায়দৰাবাদ, পুনে, মুম্বাই, দিল্লী, চেন্নাইত কোভিড সংক্ৰমণৰ হাৰ ক্ৰমে হ্ৰাস পোৱাৰ বিপৰীতে দ্ৰুত কোভিড সংক্ৰমণ ঘটিছে বেংগালুৰু, হায়দৰাবাদ, পুনেত। বেংগালুৰুত যোৱা 4 সপ্তাহত গড়ে প্ৰতিদিনে কোভিড সংক্ৰমণ বৃদ্ধি পাইছে 12.9%। কোভিড আক্ৰান্ত হৈ মৃত্যুৰ ক্ষেত্ৰত দেশৰ ভিতৰতে শীৰ্ষত আছে আহমেদাবাদ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। প্ৰাইম টাইম ইণ্টিনত এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। শিৱসাগৰত এতিয়া ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কৰোণাৰ গণ সংক্ৰমণ। প্ৰয়াত অশ্বিনী চেতিয়াৰ পৰিয়ালৰ 13 জন লোক আক্ৰান্ত হৈছে মাৰাত্মক কৰোণা ভাইৰাছত। ইপিনে প্ৰশাসনে আক্ৰান্ত লোকৰ ঘৰ চেনিটাইজ নকৰা বুলি গুৰুতৰ অভিযোগ প্ৰয়াত অশ্বিনী চেতিয়াৰ পৰিয়ালৰ। শিৱসাগৰত কৰোণাৰ গণ সংক্ৰমণ, পুনৰ 17 জনৰ দেহলৈ সংক্ৰমণ ঘটিছে কোভিড-19। এই 17 জনৰ ভিতৰত 13 জনেই সদ্য প্ৰয়াত সংগ্ৰামী নেতা অশ্বিনী চেতিয়াৰ পৰিয়ালৰ। 10 জুলাই শিৱসাগৰৰ সংগ্ৰামী নেতা অশ্বিনী চেতিয়াৰ শেষকৃত্য অনুষ্ঠান ভাগ লৈছিল শিৱসাগৰৰ বহু লোকে। আৰু তাৰ পিছতে পোহৰলৈ আহিছিল অশ্বিনী চেতিয়াৰ 2 ভাতৃ কোভিড পজিটিভ হোৱাৰ তথ্য। আৰু শেহতীয়াকৈ পোহৰলৈ আহিছে অশ্বিনী চেতিয়াৰ পৰিয়ালৰ 13 জনৰ দেহলৈ কোভিড সংক্ৰমিত হোৱাৰ তথ্য। সদ্য প্ৰয়াত অশ্বিনী চেতিয়াৰ পত্নী
ভাতৃ বয়েক ভতিজা সহ দুবছৰ আঠমহীয়া এটি কণমানিও আছে করোনা আক্রান্তসকলৰ মাজত। শেহতীয়াকৈ পোৱা তথ্য অনুসৰি আৰু 13 জন লোক, আটাইকেইজন লোক, এই 13 জন লোক অশ্বিনী চেতিয়াৰ পৰিয়ালৰ তথা আত্মীয়। আমাৰ হাতত পোৱা তথ্য অনুসৰি অশ্বিনী চেতিয়াৰ পত্নী, তেওঁৰ জ্যেষ্ঠ ভাতৃৰ পত্নী, তেওঁৰ ভতিজাক, কেইবাগৰাকীও ভাই বোৱাৰী, কেইবাগৰাকী বৌয়েক, মুঠ 13 জন, এজন ঘৰুৱা কাম কৰা মানুহৰ সৈতে মুঠ 13 গৰাকী লোকে কোভিড-19 আক্ৰান্ত হৈছে। স্বাস্থ্য বিভাগে শিৱসাগৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে আটাইকে। আনহাতে পৰিয়ালৰ 13 জনৰ দেহলৈ কোভিড সংক্ৰমণ ঘটা ঘটনাক লৈ ফেচবুক যোগে ক্ষোভ উজাৰিছে অশ্বিনী চেতিয়াৰ ভগ্নীয়ে। অভিযোগ আনিছে দুই ভাতৃ কোভিড পজিটিভ হোৱাৰ পিছতো ঘৰখন চেনিটাইজ নকৰিলে প্ৰশাসনে। তই নোহোৱা হৈ যোৱা আজি 10 দিনেই হৈ গলো। দূৰণিবতীয়া ভকত এজনে যোগাৰ কৰি দিয়া শান্তিয়নি বৰদেউতাই প্ৰদান কৰিলে ঘৰৰ সকলোকে। আৰু আজিয়েই পৰিয়ালৰ 13 জন কোভিড পজিটিভ ৰিজাল্ট আহিল। আহি পাইছোহি কোৱাৰেণ্টাইন চেণ্টাৰ। স্বাস্থ্য বিভাগলৈ অনুৰোধ, প্ৰথম পৰ্যায়তে 2 জন ককাইদেউৰ কোভিড পজিটিভ অহাৰ পাছতো স্থানীয় গাঁওবুঢ়া, পঞ্চায়ত বা স্বাস্থ্য বিভাগৰ কোনো কৰ্মচাৰী গৈ ঘৰখন চেনিটাইজ কৰাৰ ব্যৱস্থা নকৰিলে তেতিয়াৰ পৰা বৰ্তমানলৈকে, যিটো আমি নিজে কৰিব লগা হ'ল। আজি পুনৰ 8 জন কোভিড পজিটিভ। কৰোনাৰ বিৰুদ্ধে যুঁজখনত চৰকাৰক সহযোগিতা কৰাৰ সলনি আক্ৰান্ত আৰু স্বাব টেষ্ট কৰাসকলক যদি মানসিক অত্যাচাৰ কৰা হয় তেনেহলে গোটেই প্ৰক্ৰিয়াটোতে যে বেমেজালি সৃষ্টি হ'ব সেয়া স্পষ্ট। আমি যি ভুগি আছো কেৱল আমি জানো। এফালে আপোন ভাতৃক হেৰুৱা বেদনা, আনফালে পৰিয়ালত কোভিড পজিটিভ। প্ৰতিগৰাকী বৌয়ে নিজৰ কণ কণ সন্তানসকলক ঘৰত এৰি আহিছে, লগতে বৃদ্ধ পিতৃ মাতৃ। প্ৰশাসনলৈ বিনম্ৰ অনুৰোধ, ঘৰত থকা বাকীসকলৰ সুৰক্ষাৰ বাবে যাতে বিহিত ব্যৱস্থা গ্ৰহণ কৰে। ভুৱা অপপ্ৰচাৰ কিছুমান কৰি সাধাৰণ জনতাক ভীতিগ্ৰস্ত যেন কোনো নকৰে। চৰকাৰক সহযোগিতা কৰক সকলোৱে এই দুঃসময়ত। আশীৰ্বাদ কৰিব আমি সকলোৱে যাতে সোনকালেই ঘৰলৈ উভতি যাব পাৰোঁ। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ, News18 অসম, নৰ্থ ইষ্ট। এবাৰ বাক্সাত এগৰাকী মহিলাই বিয়পালে ত্ৰাস। মহিলাগৰাকী হৈ উঠিল আৰক্ষীৰ বাবে মূৰৰ কামোৰণি। মহিলাগৰাকীক ধৰিবলৈ দৌৰা দৌৰি খেদাখেদিত নামিল আৰক্ষীৰ দল। পিছে ধৰু ধৰু হওঁতেই আৰক্ষীৰ গালৈ থুৱাই পলাল মহিলাগৰাকী। তাৰপিছত কি হ'ল চাওক এই ৰিপৰ্ট। বাক্সাত কোভিড আক্ৰান্ত মহিলা আৰু আৰক্ষীৰ দৌৰা দৌৰি ধৰাধৰি খেল। কোভিড আক্ৰান্ত মহিলাক ধৰিবলৈ আৰক্ষীৰ খেদাখেদি, আৰক্ষীৰ গালৈ থুৱাই পলাল মহিলা। বাক্সাৰ তামোলপুৰৰ ঘগ্ৰা চকত পলায়ন কৰা মহিলাক লৈ হোৱা ধোৱা। তামোলপুৰ কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা শুকুৰবাৰে আবেলি পলাই আহিছিল এইগৰাকী মহিলা। লগে লগে স্বাস্থ্যকৰ্মী আৰু আৰক্ষীৰ মাজত লাগে হোৱা ধোৱা। মহিলাগৰাকীক ধৰিবলৈ চেষ্টা কৰোঁতে আৰক্ষী আৰু স্বাস্থ্যকৰ্মীৰ মুখলৈ থুৱাই দৌৰিবলৈ ধৰে মহিলাগৰাকীয়ে। অৱশ্যে কিছুদূৰ আগবাঢ়ি তামোলপুৰ ঘগ্ৰা চকত মহিলাগৰাকীক ৰখাবলৈ সক্ষম হয় আৰক্ষীৰ দলে। স্ক্ৰিনিং চেণ্টাৰত নমাই পিনে এজন এজনকে আমি স্ক্ৰিনিং কৰি আছোঁ, নাম এড্ৰেছবিলাক লিখি আছোঁ। তেতিয়া অকস্মাত দৌৰিলে কিবাজনী, আৰু দৌৰাৰ পিছত লগে লগে আমাৰ তাত পুলিচৰ মানুহ আছিল বা আমাৰ হেল্পৰ মানুহ আছিল, লগে লগে পিছে পিছে দৌৰি যোৱা গ'ল। মানে সেই সময়ত এটা হুলস্থূলীয়া পৰিৱেশ সৃষ্টি হ'ল, কিয় তাই চুচু মাৰিব ধৰিলে পুলিচ প্ৰশাসনকো বা গোটেইখিনিকো। আৰক্ষীয়ে মহিলাগৰাকীক গাড়ীত উঠিবলৈ দিয়াৰ পিছতো গাড়ীত উঠে মহিলাগৰাকী। পিছত স্বাস্থ্যকৰ্মীৰ সহযোগত তামোলপুৰৰ ঘগ্ৰা চকৰ পৰা আৰক্ষীয়ে কৌশলেৰে মহিলাগৰাকীক গাড়ীত উঠাই পুনৰ কোভিড কেন্দ্ৰটোলৈ লৈ যায়। সম্প্ৰতি মহিলাগৰাকীক তামোলপুৰ ছোৱালী হাইস্কুলৰ কোৱাৰেণ্টাইন চেণ্টাৰত নিৰাপত্তাৰক্ষীৰ নজৰত ৰখা হৈছে। পুলিচে কেনেকুৱাকৈ নহওক আমি আমাৰ গাৰ্লছৰ কোৱাৰেণ্টাইন চেণ্টাৰলৈ লৈ আহিছোঁ মহিলাগৰাকীক। মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম, নৰ্থ ইষ্ট।
রাজ্যত অব্যাহত আছে মহামারী করোনার গণসংক্রমণ। উজনি নামনিত হুড়াহুড়ে বাড়ি ধরেছে কোভিড রোগীর সংখ্যা। ঢেকিয়াজুলিত এখন বিয়ার সংক্রমিত হয়েছে একটা পরিয়ালের 11 জন লোক। রাজ্যত অব্যাহত করোনার গণসংক্রমণ। ঢেকিয়াজুলিত এখন বিয়ার সংক্রমিত হল একটা পরিয়ালের 11 জন লোক। ঢেকিয়াজুলির 4 নম্বর ওয়ার্ডের এখন বিয়াথলীত যা 2 জুলাইত সম্পন্ন হয়েছিল এখন বিবাহ। বিয়ার 2 দিন পিছতেই কোভিড 19 আক্রান্ত হল দরার পিতৃ। ইয়ার পিছতেই স্বাস্থ্য বিভাগে পরিয়ালের সদস্যসকলকে ধরে রান্ধনী সাফাই কর্মীক তৎকালীনভাবে সব পরীক্ষা করবার 11 জনক লোক পজিটিভ চিনাক্ত হয়। বিয়াথলীল অহা অভ্যাগতসকলের দেহতো কোভিড পজিটিভ ওলার সম্ভাবনা দেখা দিয়াত ঢেকিয়াজুলিত করোনার গণসংক্রমণের আশঙ্কা ঘনীভূত হয়ে পড়েছে। যাকালি আমি টেস্ট করালো 52 জন মানুষ, 52 জন মানুষের ভিতর হিহতর পরিয়ালের ভিতরতে 10 জন মানুষ উলাইছে। আর বাকি যা আছে আমি একটা সদ্যতে আমি লিস্ট একটা আশাকর্মী আর স্বাস্থ্যকর্মীর বহি আমি একটা লিস্ট বনাইছো। ইতিমধ্যে 2 দিন আমি আরো একটা টেস্ট করার ব্যবস্থা করে আসো। আর ইতিমধ্যে আমি এই 4 নম্বর ওয়ার্ডটো টোটাল স্যানিটাইজার ব্যবস্থা করাইছো, ইতিমধ্যে স্যানিটাইজার হব। বঙ্গাইগাঁও বিয়পিছে গণসংক্রমণের আশঙ্কা। জেলা প্রশাসনে বন্ধ ঘোষণা করলে নিউ বঙ্গাইগাঁও রেলওয়ে ওয়ার্কশপ। কারখানাটোত কর্মরত এগারী রেল কর্মচারী কোভিড 19 আক্রান্ত হওয়ার পিছত জেলা প্রশাসনে 10 দিনের বন্ধর নির্দেশ দিছে রেলওয়ে ওয়ার্কশপট। ইফালে কোভিড 19 আক্রান্ত আরপিএফর লোক এজনের সংস্পর্শলে অহার ফলত লাইফ ফার্মা নামের এখন ঔষধের দোকান বন্ধ করে দিছে প্রশাসনে। ভয়াবহ যাতে গণসংক্রমণ নহয় রেলওয়ে বিষয়া কর্মচারী সকলের, সেই কারণে প্রশাসনে তাৎক্ষণিকভাবে এই সিদ্ধান্ত গ্রহণ করা হয়েছে। দুমদুমার আশাকর্মীর মাজত বিয়পিছে করোনার আতঙ্ক। এগারী আশাকর্মীর দেহত করোনা পজিটিভ হওয়ার পিছতেই শঙ্কিত হয়ে পড়ছে দুমদুমার 4 শতাধিক আশাকর্মী। এটা আমি কেনে কাম করিম, আমি এটা কেনে কাম করি, আমাকে একু নাই দিয়া, না স্যানিটাইজার দিছে, না গ্লাভস দিছে, না আমাক কিবা সুবিধা দিছে। আজি যদি মোর হয়েছে বাই চান্স, মোর ঘরের মানুষখিনির হয়েছে, আজি মই ফিল্ডত যাম, মই ফিল্ডত কেনে যাম, মোর গ্লাভস নাই, হেৰি নাই, ফিল্ডত গেলে ফিল্ডের মানুষখিনিরও হব। শুকুরবারে মরিগাঁও জেলা যুটিয়া স্বাস্থ্য সঞ্চালক কার্যালয়ের 3 গৰাকী কর্মচারী দেহত ধরা পড়ে করোনার অবস্থিতি। ইয়ার পিছতেই শনিবারে মরিগাঁও জেলা যুটিয়া স্বাস্থ্য সঞ্চালকর কার্যালয় কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করে জেলা স্বাস্থ্য বিভাগে। তিনিচুকিয়াত ধারাসারভাবে বৃদ্ধি পাইছে কোভিড 19 সংক্রমণ। শুকুরবারে তিনিচুকিয়ার যুটিয়া স্বাস্থ্য সঞ্চালক ডক্টর আলতাফ আহমেদ করোনাত আক্রান্ত হওয়ার ফলত সমগ্র তিনিচুকিয়াত আতঙ্ক বিরাজ করেছে। ডক্টর আলতাফ আহমেদ করোনা আক্রান্ত হওয়ার লগেলগে তিনিচুকিয়ার যুটিয়া স্বাস্থ্য সঞ্চালকর কার্যালয় জেলা প্রশাসনে কন্টেইনমেন্ট জোনরূপে ঘোষণা করেছে। এফালে যুটিয়া স্বাস্থ্য সঞ্চালকগুলিয়ে শ্রমমন্ত্রী তথা তিনিচুকিয়ার বিধায়ক সঞ্জয় কিষাণ আর তিনিচুকিয়ার উপায়ুক্তর এখন বৈঠকত মিলিত হওয়ার পিছত পরিস্থিতি অধিক জটিল হয়ে পড়েছে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। প্রাইম টাইম 18-ত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতি। করোনা রোগীর আশু আরোগ্য কামনার্থে মহাবিষ্ণু যজ্ঞ। সম্পূর্ণ নীতি নিয়মে আয়োজন করা মহাবিষ্ণু যজ্ঞর বেদীত ঘৃতাহুতি আর বৈদিক মন্ত্রোচ্চারণ। কিন্তু কোনে কত অনুষ্ঠিত করলে এই যজ্ঞ? করোনা আক্রান্ত সকল সুস্থ হোক, করোনা আক্রান্তর সুস্থ কামনারে যজ্ঞর বেদীত ঘৃতাহুতি বৈদিক মন্ত্রোচ্চারণ। করোনা আক্রান্তর মঙ্গল কামনারে মঙ্গলদৈ শ্রী শ্রী নবগ্রহ মন্দিরত আয়োজন করা হয় মহাবিষ্ণু যজ্ঞ। সম্পূর্ণ নীতি নিয়মে আয়োজন করা মহাবিষ্ণু যজ্ঞর উপলক্ষ্য বিশ্বর সকল জাতি ধর্ম বর্ণ ভাষা নির্বিশেষে সকলে করোনা মহামারীর পর পরিত্রাণ লাভ করক। ক্রমাৎ মঙ্গলদৈ শহরত বৃদ্ধি পাইছে করোনার সংক্রমণ। মঙ্গলদৈ শহরকে ধরে সমগ্র বিশ্বর পর করোনা ভাইরাসের প্রাদুর্ভাব নাইকিয়া হওয়া আর মানব কল্যাণের সপাই নবগ্রহ মন্দিরত মহাবিষ্ণু যজ্ঞানুষ্ঠান সম্পন্ন করে অঞ্চলটির কেইবাটাও অনুষ্ঠান প্রতিষ্ঠানে।
এতিয়া আমি এই সকলোৰে মঙ্গলৰ কাৰণে আৰু গোটেই বিশ্ববাসীৰ মঙ্গলৰ কাৰণে এই কৰোনা মহামাৰীৰ পৰা যাতে সকলে পৰিত্ৰাণ পাব পাৰে, বিশ্ব যাতে শান্তিত থাকিব পাৰে, মানুহৰ মানসিক অশান্তিবোৰ যাতে দূৰ হয়, তাৰ কাৰণে আজি মহাবিষ্ণু যজ্ঞ আমি ইয়াতে কৰিছোঁ আমাৰ নৱগ্ৰহ মন্দিৰত। আমাৰ খুব কম সংখ্যক ভক্তৰে সকলো নিয়ম নীতি পালন কৰি সকলোৰে মনৰ পৰা যাতে অশান্তি আঁতৰি যায় তাৰ কামনাৰে এই যজ্ঞৰ আয়োজন কৰে। অতি কম সংখ্যক লোকৰ উপস্থিতিৰে মহাবিষ্ণু যজ্ঞ পাতি প্ৰাৰ্থনা জনালে শীঘ্ৰেই বিশ্ব মহামাৰীৰ পৰা পৰিত্ৰাণ লাভ কৰক বিষয়। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সোণাপুৰৰ কোভিড কেয়াৰ চেণ্টাৰৰ পৰা পলাল দুটা কৰোনা আক্ৰান্ত কয়দী। বৃহস্পতিবাৰে দুই কয়দী পলায়নৰ পিছত শুকুৰবাৰে পুনৰ সংঘটিত হ'ল অনুৰূপ ঘটনা। অৱশ্যে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰাত পলোৱাত ব্যৰ্থ হয় কেইবাটাও কৰোনাক্ৰান্ত কয়দী। সোণাপুৰ কোভিড কেয়াৰ চেণ্টাৰত নিশা হুলস্থুল। কোভিড চিকিৎসাৰ সুবিধা লৈ পলায়নৰ চেষ্টা কেন্দ্ৰীয় কাৰাগাৰৰ কয়দী। আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিহে নিয়ন্ত্ৰণলৈ আনিলে পৰিস্থিতি। আটক কৰিলে আটাইকে, আঘাতপ্ৰাপ্ত হ'ল কেইবাজনো। শুকুৰবাৰৰ নিশাৰ ঘটনা। সোণাপুৰৰ লক্ষ্মীবাই শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানৰ কোভিড কেয়াৰ চেণ্টাৰত ৰখা হৈছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কোভিড আক্ৰান্ত 175 জন কয়দী। এইকেইজন কয়দীয়ে শুকুৰবাৰে নিশা সৃষ্টি কৰিলে অপ্ৰীতিকৰ পৰিস্থিতি। কৰ্তব্যত থকা কৰ্মচাৰী আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা চলালে কয়দীয়ে। লগে লগে সক্ৰিয় হ'ল আৰক্ষী, শূন্যলৈ গুলীচালনা কৰি আটক কৰিলে আটাইকে। ঘটনাৰ পিছতেই কোভিড চেণ্টাৰটোত উপস্থিত হয় মহানগৰীৰ আৰক্ষী আয়ুক্ত। জো ইনমেটছ হে ও ভাগনে কি কোশিশ কি থি অর ইস জো হামারে পুলিশ ইয়াহ পে হে উনহোনে রেসপন্ড কিয়া অর করকে সিচুয়েশন কো কন্ট্রোল কিয়া আবি সিচুয়েশন কন্ট্রোল মে। বৃহস্পতিবারে নিশা এই কোভিড কেয়ার সেন্টারৰ পৰা আৰক্ষীৰ চকুত ধুলি দি পলায়ন কৰিলে দুটা কৈ কয়ে দিয়ে। আনহাতে কোভিড কেয়ার সেন্টারটোত বাহিৰৰ পৰা মাদক দ্ৰব্য যোগানৰো অভিযোগ আনিলে সেন্টারটোত নিয়োজিত কৰ্মচাৰীয়ে। শুকুৰবাৰৰ ঘটনাৰ পিছত নিৰাপত্তা অধিক কটকটীয়া কৰা হৈছে লক্ষ্মীবাই শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানৰ কোভিড কেয়াৰ চেণ্টাৰত। সোণাপুৰৰ পৰা মৌচুম বৈশ্যৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এগৰাকী প্ৰসূতিৰ মৃত্যুক লৈ গোলাঘাট শ্বহীদ কুশল কোঁৱৰৰ চিকিৎসালয়ত তীব্র উত্তেজনা। কোভিড পজিটিভ হোৱাৰ সন্দেহত প্ৰসূতিগৰাকীক চিকিৎসা নকৰাৰ অভিযোগ পৰিয়ালৰ। মৃত প্ৰসূতিৰ ক্ষুব্ধ পৰিয়ালে ভাঙি লণ্ডভণ্ড কৰিলে চিকিৎসালয়ৰ আচবাব। সমগ্র বিশ্বতে করোনা সংক্রমণের ফলত সৃষ্টি হয়েছে বহুকেইটা বেদনাদায়ক শোকজনক ঘটনা। এইবার গোলাঘাটত করোনায় এড়ি নিদিলে এগারী প্রসূতিক। চিকিৎসালয়লৈ আহি চিকিৎসক নার্স থাকিও চিকিৎসা লাভ নকরলে এগারী প্রসূতিয়ে, কারণ করোনা সংক্রমণ। এই অভিযোগ পরিয়ালর। গোলাঘাট নগৰৰ সমীপৰ বেঙেনাখোৱাৰ শেৱালি দত্ত নামৰ এগৰাকী প্ৰসূতিৰ অত্যধিক বিষ আৰু শ্বাস প্ৰশ্বাসত অসুবিধা হোৱাত নিশা প্ৰায় 8 বজাত শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ পৰিয়ালৰ লোকে লৈ আনে। করোনা রোগীর কিছু লক্ষণের সন্দেহত চিকিৎসকে কোভিড পজিটিভ পরীক্ষার ব্যবস্থা করে, কিন্তু এই সময়সাত কোনো ধরনের চিকিৎসা লাভ নকরি মাজনিশা মৃত্যু হয় দুর্ভোগীয় প্রসূতিগার। পরিয়ালর অভিযোগ, বহু সময় ধরে প্রসূতিগিয়ে চিকিৎসা লাভ করা নাছিল, পিছত এগারী নার্সে এটা বেজি দিয়ার পিছতেই মৃত্যু হয় প্রসূতি শেওয়ালি দত্তর। স্বামী ভাইমান দত্তই চিকিৎসক নার্সক চিকিৎসার বাবে বহুবার অনুরোধ করেও বিফল হওয়া বলে পরিয়ালের লোকে অভিযোগ উত্থাপন করে। পত্নীর মৃত্যুর পিছতেই স্বামী ভাইমান দত্তই চিকিৎসালয়ের আসবাব, দুয়ারর গ্লাস ভাঙি লণ্ডভণ্ড করে।
পেটটো মানে বিষাইছিলে পেটে বিষত তাৰপিছত নহ'লে হেৰি আপুনি কাগজ আনিছে নাই নাখিনি কৈছে দেই আপুনি কাগজ চুমো নাই না মানুহজনী বোলে আপোনাৰ টেষ্ট পৰীক্ষা কৰোঁ টেষ্ট পৰীক্ষা কৰাৰ পিছতহে বোলে আপোনাক বোলে হেৰিটো দিম মই বোলে ৰিপৰ্টটো দিম বোলে আপুনি ইমান দিছিল লৈ বোলে একো একো নাই বোলে আপোনাৰ খালি মানে এটা বেজিলে মানুহজনী অচেতন হৈ গ'ল অবশেষত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি আনহাতে চিকিৎসালয়খনত কৰ্মৰত নাৰ্ছ চিকিৎসকে পৰিয়ালৰ এনে অভিযোগ নচ্ছাত কৰি কয় কভিড পৰীক্ষাৰ সমান্তৰালভাৱে প্ৰসূতিগৰাকীক চিকিৎসা প্ৰদান কৰি থকা হৈছিল বমি জ্বৰ আৰু যিখিনি মানে ডেলিভাৰী পেইন অহা তেনেকুৱা মানে কণ্টেকশ্যন বিষ অহা দেখিছোঁ যিখিনি চাব লাগে মই সেইখিনি চাইছোঁ আৰু ইমাৰ্জেঞ্চি বা যিখিনি ট্ৰিটমেণ্ট দিব দিছে সেইখিনি দিছোঁ কিবা কোভিড নাইণ্টিনৰ কাৰণে চিকিৎসাটো সময়মতে নাপালে বুলি কৈছে কোভিড নাইণ্টিন মানে আপোনাৰ কোভিড নাইণ্টিনটো এতিয়া কোভিড নাইণ্টিন হোৱা নাই নহয় কোভিড নাইণ্টিন বোলে হৈ আহিছে বোলে তাত আমাক কিবা টেষ্টটো পঠাইছিলে নি তাৰপাছত আমি ইমাৰ্জেঞ্চি দেখাইছোঁ ছাৰে আহিছে তাৰে এডভাইচ কৰিছে এডভাইচ কৰাৰ পিছত মানে আৰু যিখিনি ট্ৰিটমেণ্ট দিব লাগে সেইখিনি দিয়াৰ পিছত আৰু মানুহগৰাকী অকণমানি পিছত নিশা চিকিৎসালয়খনত সংঘটিত হোৱা এই হৃদয় বিদাৰক ঘটনাৰ তদন্তৰ পাছতহে ওলাব প্ৰকৃত দোষী কোন গোলাঘাটৰ পৰা ইউনুছ আলী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিষপান কৰি মৃত্যু সাৱটিলে বাগজানৰ শুক্লেশ্বৰ নেওগে ডিব্ৰুগড়ৰ AMCHত চিকিৎসা চলি থকাৰ সময়তে মৃত্যু ঘটে শুক্লেশ্বৰৰ বাগজান কাণ্ডত ঘৰ পাৰি হেৰুৱাই মানসিকভাৱে ভাগি পৰিছিল নিহত নেওগ আনহাতে এই ঘটনাৰ পিছতেই অইলৰ স্থানীয় EPS ঘেৰাও কৰি বাগজানবাসীয়ে সাব্যস্ত কৰে প্ৰতিবাদ বাগজানত শোকাকুল পৰিৱেশ আত্মহত্যাৰ চেষ্টা চলোৱা শুক্লেশ্বৰ নেওগৰ মৃত্যু ডিব্ৰুগড়ৰ AMCHৰ মৃত্যু লোকজনৰ বাগজানৰ আশ্ৰয় শিবিৰত কীটনাশক দ্ৰব্য সেৱন কৰি আত্মহত্যাৰ চেষ্টা চলাইছিল ব্যক্তিজনে সংকটজনক অৱস্থাত ৰূপাই DC বৰাহ নাৰ্ছিং হোমত ভৰ্তি কৰা হৈছিল শুক্লেশ্বৰ নেওগক উন্নত চিকিৎসাৰ বাবে চিকিৎসকে প্ৰেৰণ কৰিছিল ডিব্ৰুগড়ৰ AMCHলৈ চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় শুক্লেশ্বৰ নেওগৰ তেলঘাটৰ অগ্নিকাণ্ডত জাহ গ'ল নেওগৰ ঘৰ পাৰি সা সম্পত্তি হেৰুৱাই মানসিকভাৱে ভাগি পৰে ব্যক্তিজন ঘৰলৈ যাব নোৱাৰোঁ বুলি পিনি এইটো দুখতে ইমান চাউণ্ডটো আছে অলখাটত ইমান চাউণ্ডটো লৈ মই কেনেকৈ থাকিম কেনেকৈনো জীয়াই থাকিম কেতিয়া ভাল কৰিব বুলিয়েই সি আজি দৰৱ খাই দিছে দৰৱ মানে এনেকৈ বন দৰৱ বুলি কৈছে নীলা নীলা ইফালে আজিও নোমোৱা নাই তেলঘাটৰ জুই তেলঘাটৰ জুয়ে অন্তৰ দহিছে বাগজানবাসীৰ মানসিক সুস্থিৰতা হেৰুৱাইছে অনেকে সময় যিমানেই বাঢ়িছে সিমানেই মনৰ জুইৰ পৰা বৃদ্ধি পাব ধৰিছে বাগজানবাসীৰ প্ৰায় দুমাহীও নুনুমাবলৈকে সক্ষম হোৱা নাই তেলঘাটৰ জুই মহিলাগৰাকীয়ে কৈছিল বোলে মই মানসিকভাৱে ভাবি পৰিছোঁ আমাৰ ঘৰ একেবাৰে অৱস্থা নাই আজি ধৰক 50 দিনৰ ওপৰত হৈ গ'ল কোনো ধৰণৰ মানে কি হ'ল অইলে আমাক কি কয় আমাৰ ক্ষতিপূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰা নাই লগতে মানে কি হ'ল আমাৰ আজিলৈকে যিটো গেছ জ্বলি আছে সেই গেছ কোৱা নোমোৱাৰ ক্ষেত্ৰত অইলে ব্যৱস্থা এতিয়ালৈকে কৰিব পৰা নাই গতিকে মই একেবাৰে ভাগি পৰিছোঁ মোৰ ঘৰখন চলোৱাৰ ক্ষেত্ৰত মই বহুত মানে কি হ'ল মানসিকভাৱে মই ভাগি পৰিছোঁ গতিকে কি হ'ল উপায় নাপায় মই দৰৱ খাব লগা হৈছে এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় বাগজানত ক্ষতিগ্ৰস্তক উপযুক্ত ক্ষতিপূৰণৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত ভুক্তভোগীৰ অল ইণ্ডিয়া কৰ্তৃপক্ষক আৰু চৰকাৰক চোকা ভাষাৰে সমালোচনা বাগজানবাসীৰ চৰম সীমা অতিক্ৰম কৰাৰ কাৰণে আজি ৰাজপথত বহিবলৈ বাধ্য হৈছোঁ অসম চৰকাৰ আৰু অইল ইণ্ডিয়া লিমিটেডক আমি বাৰম্বাৰ ৰিকুৱেষ্ট কৰি আহিছিলোঁ আমাৰ এছেচমেণ্ট সোনকালে কৰি তেওঁলোকে ক্ষতিপূৰণ নিৰ্ধাৰিত কৰক আৰু চৰম সীমা উকলি গৈছে আমি আৰু ধৈৰ্য ধৰি নাথাকোঁ আজিৰ পৰা সংগ্ৰাম অব্যাহত থাকিব ৰাজ্যত দৈনিক ঊৰ্ধগামী হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা কি স্বাস্থ্যকেন্দ্ৰ কি চিকিৎসা কৰ্মী সকলোতে এতিয়া সকলোৰে মাথো কৰোনাৰ বিৰুদ্ধে যুঁজ তেনে সময়তে মহা আতংকত দিন কটাইছে তিয়কৰ এটা অঞ্চলৰ ৰাইজে কাৰণ অঞ্চলটোৰ একমাত্ৰ স্বাস্থ্যকেন্দ্ৰটোত আজি তলা ওলমিছে ৰাজ্যত দৈনিক ঊৰ্ধগামী হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা কি স্বাস্থ্যকেন্দ্ৰ কি চিকিৎসা কৰ্মী সকলোতে সকলোৰে মাথো কৰোনাৰ বিৰুদ্ধে যুঁজ তেনে সময়তে মহা আতংকত দিন কটাইছে তিয়কৰ এটা অঞ্চলৰ ৰাইজে
কারণ অঞ্চলটোর একমাত্র স্বাস্থ্যকেন্দ্রটোত আজি তলা। প্রকৃতির কুপদৃষ্টিত সকল অহাৰ প্রকৃতিয়ে রুদ্ররূপ ধারণ করলে যেন কোনোই সারি যাব নোৱাৰে। যিটো সময়ত কোভিড-19 ভয়াবহতায় এক বিভীষিকাৰ সৃষ্টি করেছে, যাক লৈ চিকিৎসালয় সমূহত অশেষ ভিড় দেখিবলৈ পোৱা গৈছে, অশেষ ব্যস্ততা দেখিবলৈ পোৱা গৈছে, সেই সময়তে জাজিমুখ অঞ্চলৰ বৰমথাউৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটো নিষেধ কৰি থৈ গ'ল বৰলুইটৰ পাহনি পানীয়ে। এইটো স্বাস্থ্যকেন্দ্ৰত এতিয়া মাত্ৰ পলসৰ বাহিৰে আন একোৱেই নাই। সংসাৰী বানত বিধ্বস্ত টিয়কৰ বৰমথাউৰী উপস্বাস্থ্য কেন্দ্ৰ। স্বাস্থ্য উপকেন্দ্ৰটোত এতিয়া চিকিৎসক নাৰ্ছ কোনো নাই, নাই ৰোগী, আছে কেৱল বানে পেলাই যোৱা পলহ। টিয়কৰ বৰমথাউৰী অঞ্চলৰ প্ৰায় 7-8 গাঁৱৰ একমাত্ৰ প্ৰাথমিক চিকিৎসাৰ ভৰসা স্বাস্থ্য কেন্দ্ৰটোৰ এনে অৱস্থাত শংকিত হৈ পৰিছে লোকসকল। বানে বিধ্বস্ত কৰি থৈ যোৱা অঞ্চলটোৰ ৰাইজৰ বাবে এই স্বাস্থ্য কেন্দ্ৰটো আছিল সাহসস্বৰূপ। সম্প্ৰতি বানৰ কপালত উপস্বাস্থ্য কেন্দ্ৰটো অনুপযোগী হৈ পৰিল চিকিৎসাৰ বাবে। আমি অনুরোধ জানাইছো যে অনতিপলমে আমাক সুস্বাস্থ্যকর করে তুলিবর কারণে আমার উপস্বাস্থ্য কেন্দ্রটো যাতায়াতী যাবতীয় ব্যবস্থা আমাক যোগান দিব লাগে। বেমার আজার মানে করা হল মানে ইয়াত একু এতিয়া বারিষার পর একু নাই নিয়া মানে এতিয়া নাওয়েদি নিব লাগিব পানি, কেতিয়াবা নাও নাথাকিলে তেনেকে বিছনাতে পড়ে থাকিবলগীয়া অবস্থা হয়েছে। আমার স্বাস্থ্য কেন্দ্র হয়েছে ফলকে ফুটিলে বারিষা আহি ফলক ফুটিলে, আর স্বাস্থ্য কেন্দ্রে রাশি তামোলও না একু নাই, মানে অবস্থা একেবারে বেয়া হয়েছে, রাস্তাও একেবারে বেয়া। কেনেকে হেনেকে তো মরব লাগবে আর কেনেকে নিব, সুবিধা নাই নয়। এটা এটা সরকারের পারপরা কিনা একটা সুবিধা দিব লাগবে। কোভিড-19 বিভীষিকায় এটা স্পর্শ করেছে গ্রামাঞ্চলকো। এই মহামারী রুধিবর বিরামহীন যুঁজ অব্যাহত রাখিছে চিকিৎসক স্বাস্থ্যকর্মী সকলে। তেনে সময়তে বৰলুইটৰ প্ৰলয়ংকৰী বানত বিধ্বস্ত হৈ পৰিল টিয়কৰ এইটো বৰমথাউৰী উপস্বাস্থ্য কেন্দ্ৰটো। কেৱল উপস্বাস্থ্য কেন্দ্ৰটোৱে নহয়, বানে বিধ্বস্ত কৰা বাট পথৰ বাবে চিকিৎসা কৰ্মীও এতিয়া যোৱাটো সম্ভৱ নহয় স্বাস্থ্য কেন্দ্ৰটোলৈ, যাৰ ফলত আতংকৰ দিন কটাবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে। বহুত দুর্ভাগ্যজনক কথা, যেটো সংকটৰ সময় চলি আছে অসমত, গতিকে আমি অত্যন্তভাৱে ইয়াত ভয় লগা হৈছে যে আমি একচুয়েলি আমাৰ স্বাস্থ্যৰ ক্ষেত্ৰত আমি কিবা এটা প্ৰাথমিক পৰ্যায়ত চিকিৎসা কৰিবলৈ হ'লেও আমাৰ বৰমথাউৰী উপস্বাস্থ্য কেন্দ্ৰত তেনেকুৱা ধৰণৰ ঔষধ যোগান ধৰিব পৰা ব্যৱস্থা হোৱা নাই। টিয়কৰ পৰা কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সৈতে দিগন্ত হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট। এটি সবচুৰেশ কণমানিৰ সাহসিকতাই বিশেষ চৰ্চা লাভ কৰিছে ছচিয়েল মিডিয়াত। এটা জাৰ্মান চেফাৰ্ডৰ মুখৰ পৰা সাহসেৰে যুঁজি ভগ্নীক উদ্ধাৰ কৰে ব্ৰিজাৰ নামৰ এটি কণমানিয়ে। আমেরিকা যুক্তরাষ্ট্রের এটি ছবছরীয় শিশুর সাহসিকতায় ভূয়সী প্রশংসা লাভ করেছে সর্বত্রতে। সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়ছে এই খবর। এটি কণমানি শিশু, ছবছরীয় শিশুটির নাম হয়েছে ব্রিজার। ব্রিজারে নিজের ভনীয়েক, 4 বছরীয় ভনীয়েকক এটা জার্মান শেফার্ড কুকুরের মুখের পর রক্ষা করে। আর ঘটনা অনুসরি জানিব পড়া মতে খেলি থাকুতে কণমানি 4 বছরীয় ভনীয়েক জার্মান শেফার্ড কুকুরটির মুখত পড়ে, কুকুরটি আক্রমণ করে। সেই সময়সাতে ককায়েক অর্থাৎ ছবছরীয় ব্রিজারে কণমানি ভনীয়েকক রক্ষা করে। 2 ঘণ্টা জোড়া অস্ত্রোপচারের অন্তত 90টাকৈ সিলাই পড়ে ব্রিজারের মুখত, অর্থাৎ জার্মান শেফার কুকুরটে ব্রিজারক আক্রমণ করে। আর আক্রমণ করার পাছত 2 ঘণ্টা জোড়া একটা অস্ত্রোপচার হয় আর 90টাকৈ সিলাই পড়েছে ব্রিজারের মুখত। ব্রিজারক দেউতাকে সুধিছিল যে তুমি কি কারণত এই ঘটনা সংঘটিত করলা, তুমি কিয় কুকুরের মুখত পড়িলা, তোমার ভয় নালাগিল? ব্রিজারে জানাইছিল, মই মাথো ভাবিছিল যদি কোনোবা মরিবলগীয়া আছে তেতিয়াহলে সেয়া ময়ে যাতে হ'ম। আর এই সমগ্র ঘটনা ইতিমধ্যে সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়েছে। আর সম্পর্কীয় এজন লোকে সোশ্যাল মিডিয়াত এই ভিডিওটো দিয়ার পাছতে সকলে ব্রিজারের সাহসিকতার প্রশংসা করেছে। This is a message for Bridger. Hey Bridger, Captain America here. How you doing, buddy? So I read your story, saw what you did. Now I'm sure you've heard a lot of this over the last couple days, but let me be the next one to tell you, pal, you're a hero.
প্রাইম টাইম ৩ত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। এইখিনি মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। বাগচানৰ ১১টা পৰিয়ালক অইলৰ ক্ষতিপূৰণ। ১১টা ক্ষতিগ্ৰস্ত পৰিয়াললৈ ২০ লাখকৈ সাহায্য। অইলৰ সৰ্বমুঠ ২২০ লাখ টকাৰ চেক প্ৰদান অইল কৰ্তৃপক্ষৰ। ডিচি আৰক্ষী অধীক্ষকৰ উপস্থিতিত পৰিয়ালকেইটাক চেক প্ৰদান কৰা হৈছে। কম বেছি পৰিমাণে ক্ষতিগ্ৰস্ত আন পৰিয়ালসমূহকো পৰৱৰ্তী সময়ত দিব সাহায্য। ইতিমধ্যে বাগচানত এটা বাসগৃহ সম্পূৰ্ণৰূপে হেৰুৱাই পেলোৱা এগৰাকী লোকে আত্মহননৰ পথ বাছি ল'লে। তাৰ পাছতেই যেন অইল কৰ্তৃপক্ষ এই ক্ষেত্ৰত সৰব হৈ পৰিছে। তেওঁলোকে বাগচানৰ ১১টা পৰিয়ালক অইলৰ ক্ষতিপূৰণ দিছে। ১১টা ক্ষতিগ্ৰস্ত পৰিয়াললৈ ২০ লাখকৈ সাহায্য আগবঢ়াইছে অইল ইণ্ডিয়া লিমিটেডে। সৰ্বমুঠ ২২০ লাখ টকাৰ চেক প্ৰদান কৰিছে অইল কৰ্তৃপক্ষই। ডিচি আৰক্ষী অধীক্ষকৰ উপস্থিতিত পৰিয়ালকেইটাক চেক প্ৰদান কৰা হৈছে। কম বেছি পৰিমাণে ক্ষতিগ্ৰস্ত আন পৰিয়ালসমূহকো পৰৱৰ্তী সময়ত সাহায্য দিয়াৰ কথা উল্লেখ কৰিছে। বাগচানৰ ১১টা পৰিয়ালক অৱশেষত অইলে ক্ষতিপূৰণ প্ৰদান কৰিছে। ১১টা ক্ষতিগ্ৰস্ত পৰিয়াললৈ ২০ লাখকৈ সাহায্য আগবঢ়াইছে অইল ইণ্ডিয়া লিমিটেডে। সৰ্বমুঠ ২২০ লাখ টকাৰ চেক প্ৰদান কৰিছে অইল কৰ্তৃপক্ষই। ডিচি আৰক্ষী অধীক্ষকৰ উপস্থিতিত এই পৰিয়ালকেইটাক চেক প্ৰদান কৰা হৈছে। ইফালে কম বেছি পৰিমাণে ক্ষতিগ্ৰস্ত আন পৰিয়ালসমূহকো পৰৱৰ্তী সময়ত সাহায্য দিয়াৰ কথা উল্লেখ কৰিছে। বাগজানবাসীয়ে প্ৰতিবাদী কাৰ্যসূচীও আজি ৰূপায়ণ কৰিছিল। এজন ব্যক্তিয়ে আত্মহননৰ পথ বাছি লোৱাৰ পাছত সেই ব্যক্তিগৰাকী দুৰ্ভগীয়া এগৰাকী ব্যক্তি যিজনে নিজৰ সকলো ঘৰ সম্পত্তি হেৰুৱাইছিল এই ভয়ংকৰ অগ্নিকাণ্ডত। তেওঁ আত্মহননৰ পথ বাছি ল'লে, চিকিৎসালয়লৈ অনা হৈছিল, কিন্তু তেওঁ চিকিৎসালয়ত কৰুণ মৃত্যু সাৱটি লৈছে। তাৰ পাছতেই যেন সক্ৰিয় হৈ পৰিছে অইল ইণ্ডিয়া লিমিটেড। ১১টা পৰিয়ালক ক্ষতিপূৰণ আগবঢ়াইছে। ১১টা ক্ষতিগ্ৰস্ত পৰিয়াললৈ ২০ লাখকৈ টকাৰ সাহায্য আগবঢ়োৱা হৈছে। সৰ্বমুঠ ২ কোটি ২০ লাখ টকাৰ চেক প্ৰদান কৰিছে। ক্ষমা কৰিব, ২ কোটি ২০ লাখ টকাৰ চেক। সৰ্বমুঠ ২ কোটি ২০ লাখ টকাৰ চেক প্ৰদান কৰিছে অইল কৰ্তৃপক্ষই। ডিচি আৰক্ষী অধীক্ষকৰ উপস্থিতিত এই পৰিয়ালকেইটাক চেক প্ৰদান কৰা হৈছে। লগতে কম বেছি পৰিমাণে ক্ষতিগ্ৰস্ত আন পৰিয়ালসমূহকো পৰৱৰ্তী সময়ত সাহায্য দিয়াৰ কথা উল্লেখ কৰিছে। আনাৰসৰ খেতিৰে চিনাকি এখন গাঁও। গাঁওখনৰ প্ৰতিঘৰৰ বাৰীতেই শাৰী শাৰী আনাৰসৰ গছ। আনাৰসৰ খেতিৰে বছৰি ১০০,০০০ টকা উপাৰ্জন কৰে গাঁওখনৰ প্ৰতিঘৰে। ক'ত আছে এইখন গাঁও, এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ এতিয়া বাতৰিৰ পৰা। নমস্কাৰ। আনাৰসৰ বাৰী, শ আনাৰসৰ গছ। কোনোবাটো পকিছে, কোনোবাটো কেঁচাই আছে, কোনোবাটো আকৌ গলিয়াইছে মাত্ৰ। পকা আনাৰসৰ গোন্ধে আমোল মোলাইছে গোটেইখন। এইগৰাকী মহিলাই খুৰালৈ কাটি ফুৰিছে পুৰঠ আনাৰস। এয়া মাত্ৰ আনাৰসৰ এখন বাৰী, পিছে এখনেই নহয়। গাঁওখনৰ প্ৰতিঘৰতে আছে আনাৰসৰ বাৰী। আনাৰসৰ বাবে বিখ্যাত গাঁওখন লখিমপুৰ জিলাৰ বগী নদীৰ তাৰিয়নী গাঁও। গাঁওখনত থকা শতাধিক পৰিয়ালে কৰে আনাৰসৰ খেতি। পৰম্পৰাগতভাৱে এই তাৰিয়নী গাঁৱত কৰা হয় বিঘাই বিঘাই আনাৰসৰ খেতি। আনাৰস খেতি কৰিয়েই বছৰি লক্ষাধিক টকা উপাৰ্জন কৰে প্ৰতিঘৰে। লকডাউনৰ পৰা বহুত মানুহ মানে এনাৰ্চৰ লোকচান হৈছে। কেৰ কটোৱা গেলি গৈছে, প্ৰায় মাজে মাজে হাতীও আহে। আনকালে এনেকুৱা আমাৰ ৭০ টকা ৮০ টকা এনেকুৱা বিক্ৰী হৈ থাকে, এইবাৰ কিন্তু বহুত কম, কাৰণ বেপাৰী নাই। লকডাউনৰ কাৰণে বেপাৰী আহিব পৰা নাই, সেইকাৰণে আমাৰ বহুত লোকচান হৈছে। সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰা তাৰিয়নীৰ সুমিষ্ট আনাৰস এবাৰ খালে তাৰ সোৱাদ পাহৰিব নোৱাৰে কোনেও। তাৰিয়নীৰ পৰাই লখিমপুৰ জিলাৰ নাৰায়ণপুৰ, হাৰমতি, লালুক, বঙালমৰা, বিহপুৰীয়া, ঢকুৱাখানাৰ লগতে ধেমাজি জিলাতো বিক্ৰী হয় আনাৰস। এইবাৰ লকডাউনৰ প্ৰভাৱ পৰিছে তাৰিয়নীত। বিক্ৰী হৈছে যদিও অন্য বছৰৰ দৰে নহয়। সাপ্তাহিক বজাৰ বন্ধ থকাৰ বাবে ব্যৱসায় যোৱা নাই তাৰিয়নীলৈ। ফলত বহু আনাৰস গছতে গেলিছে। ইমান হোৱা নাই আৰু যোৱা বছৰৰ নিচিনা। এইবাৰ বছৰটো গোটেইটো লকডাউন, বজাৰবোৰ বন্ধ, বজাৰবোৰ চব বন্ধ। ব্যৱসায় আহিছে, অহাটো বহুত কম যোৱা বছৰৰ পৰা। ইমান হ'ব আৰু, এইটোকে ঘৰ চলিম আৰু। ঘৰ চলাব পাৰে। আনাৰসে এইবাৰ ব্যৱসায় বেয়া কৰিলেও হতাশ হোৱা নাই গাঁওবাসী। তেওঁলোকে কৰি যাব আনাৰসৰ খেতি। আনাৰসৰ বাবে বিখ্যাত তাৰিয়নীৰ নাম ৰাখিব। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, নিউজ ১৮, অসম নৰ্থ ইষ্ট।